আজি আমি উপস্থিত হৈছো অটৰা আঞ্চলিক নাগাৰনাম সংঘৰ সজ্জনত দৰং উদালগুৰি নাগাৰনাম সংঘৰ 43 সংখ্যক বাৰ্ষিক অধিবেশনৰ স্থলীত আমি তেখেতসকল আমাৰ সন্মানীয় উদ্যোক্তাসকল নামধৰ্মী ৰাইজ আমাৰ মাজত উপস্থিত আছে সন্মানীয় উদ্যোক্তাৰ পৰা আমি আজিৰ এই অধিবেশন সম্পৰ্কে অকণমান তথ্য আপোনালোকক আপোনালোকৰ জ্ঞানে দিব বিচাৰিছোঁ এয়া মাননীয় আমাৰ অটৰা আঞ্চলিক কমিটিৰ সম্পাদক মহোদয় তেখেতৰ পৰিচয়টো দাঙি ধৰিবৰ বাবে আমি আহ্বান জনাইছোঁ আৰু তেখেতক আজিৰ অধিবেশনৰ সাফল্য মণিটোৰ ওপৰত বক্তব্য ৰাখিবলৈ আহ্বান জনাইছোঁ। নমস্কাৰ, মই মহেশ ভূঞা, খটৰা আঞ্চলিক নাগাৰনাম সংঘৰ সম্পাদকৰ দায়িত্বত আছোঁ। দৰং ওদালগুৰি জিলা নাগাৰনাম সংঘৰ 43 সংখ্যক এই বাৰ্ষিক অধিৱেশন ভাগি এইবেলি খটৰা আঞ্চলিক নাগাৰনাম সংঘৰ সৌজন্যত গভৰা দলংঘাট ৰাজহুৱা নামঘৰ আৰু দীপিলা বনমাজা গৰখীয়া মন্দিৰ প্ৰাংগণত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা আছিলে। আজি ইতিমধ্যে ৰাতিপুৱা ভাগৱত পাঠ কাৰ্যসূচী, এতিয়া সাংস্কৃতিক শোভাযাত্ৰা। এই সাংস্কৃতিক শোভাযাত্ৰাত দৰঙৰ লোকগোষ্ঠীৰ বিভিন্নকাৰী দলে যোগদান কৰিছে। ইতিমধ্যে অধিবেশনস্থলীৰ পৰা পূব প্ৰান্তত দুনীলৈকে এই শোভাযাত্ৰাৰ দলটি গৈ আছে। তাৰ পৰা পুনৰ এই অধিবেশনস্থলীলৈ উভতি আহিব। 1 বজাৰ পৰা আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব। এই সভাত অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন কেইগৰাকী বিশিষ্ট বৰেণ্য শিল্পীয়ে অংশগ্ৰহণ কৰিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মাজত আমাৰ দৰঙৰ এজন প্ৰসিদ্ধ পাঠক বলেন্দ্ৰ শইকীয়াদেৱ। তেখেতৰ পৰা আমি তেওঁলোকৰ এই নাগাৰনাম সংঘৰ লক্ষ্য উদ্দেশ্য। নমস্কাৰ, মোৰ নাম শ্ৰী বলেন শইকীয়া। আমাৰ নাগাৰনামৰ লক্ষ্য হ'ল আমাৰ সদৌ অসম নাগাৰনামৰ যিখন সংবিধান আছে, এই সংবিধান মৰ্মে আচলতে নাম আমাৰ পাঠকসকলে নাম পৰিৱেশন কৰিব লাগে, আমি সেইটোৱেই জানো। গতিকে তাৰ বাহিৰে এই নাগাৰনামক যাতে কোনোৱে অন্য ৰূপ দি নাগাৰনাম নাগায় তাৰ বাবে মই সকলোকে আহ্বান জনাইছোঁ। বলেন শইকীয়াদেৱে, নাগাৰনামৰ লক্ষ্য উদ্দেশ্য সংবিধান, সংবিধান মতে নাগাৰনাম প্ৰদৰ্শন কৰিব লাগে তেখেতে উল্লেখ কৰিছে। আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলৰ যি আদৰ্শ, সেই আদৰ্শ যাতে এনেদৰে আমাৰ নাগাৰনামৰ সন্মানীয় শিল্পীসকলে ধৰি ৰাখে তাৰে আশা ৰাখি আজিৰ এই ভিডিঅ'টো আমি ইমানতেই সামৰণি মাৰিছোঁ। ধন্যবাদ।